Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে সো পলম নকৰি বলক আজিৰ এই ভিডিওটো কন্টিনিউ কৰো আপুনি নিশ্চয় মন কৰিছে যে যেতিয়া কোনো এজন মানুহৰ খং উঠে তেতিয়া তেওঁৰ মুখখন লাল হৈ যায় কিয় লাল হয় মানুহ এজনৰ খং উঠিলে মুখখন আপুনি এইটো কেতিয়াবা ভাবিছেনে মানুহ এজনৰ যেতিয়া খং উঠে তেতিয়া হে মানুহজনৰ হাৰ্টবিটটো বহুত ফাষ্ট হৈ যায় আৰু কলিজাটোৱে বাকি মাসল বিলাকলৈ নরমাল যিমান তেজ পঠায় তাতকৈ বেছি পৰিমাণৰ তেজ বাকি মাসল বিলাকলৈ পঠাই দিয়ে সেই কাৰণে যেতিয়া এজন মানুহৰ খং উঠে তেতিয়া তেওঁৰ মুখখন লাল হৈ যায় আমি সকলোৱে মকৰাই যে জাল বান্ধে এই জাল নিশ্চয় দেখিছো কিন্তু আপুনি জানেনে মকৰাৰ এই জালৰ 500 কেজি জালেৰে আমি গোটেই পৃথিৱীখনে কভাৰ কৰিব পাৰো আপুনি এই কথাটো আগতে গম পাইছিল নে নিশ্চয় তলত কমেন্ট কৰি জনাব আমি যে খাও মাকৈ এই মাকৈটো বহুতো আমি নুখোৱা সামগ্ৰী প্ৰস্তুত কৰাটো ব্যৱহাৰ কৰা হয় যেনেকুৱা ডিটাৰজেন্ট পাউডাৰ কসমেটিক্স সাবুন পেইন্ট গ্লো এনেকুৱা বহুত সামগ্ৰী বনাবলৈ এই মাকৈ ব্যৱহাৰ কৰা হয় আপুনি জানিছিল নে আগতে যে মাকৈ আমি নুখোৱা সামগ্ৰী বনাবলৈ ব্যৱহাৰ কৰা হয় নাই নিশ্চয় তলত কমেন্ট কৰি জনাব আপুনি জানেনে আমাৰ পৃথিৱীত থকা সকলোতকৈ ডাঙৰ পৰিয়াল কোনটো হয় জিওনা সানা নামৰ এজন লিডাৰ আছে তেখেতৰ ওয়াইফৰ সংখ্যা হ'ল 39 জনী আৰু তেখেতৰ ল'ৰা ছোৱালীৰ সংখ্যা 94 টা তেখেতৰ এই পৰিয়ালটো হ'ল পৃথিৱীৰ সকলোতকৈ ডাঙৰ পৰিয়াল আপুনি কেতিয়াবা ভাবিছেনে আমি যে আকাশত দেখা পাও ডাৱৰ মেঘ এইবিলাকে কিমান গতিবেগত এফালৰ পৰা আনফালে গতি কৰিব পাৰে আপুনি জানি আচৰিত হ'ব যে এই মেঘবোৰে 250 কিলোমিটাৰ পাৰ আৱাৰ গতিবেগেৰে এফালৰ পৰা আনফালে গতি কৰিব পাৰে হয় কিন্তু আমি ইমান দূৰৰ পৰা এই মেঘবিলাক দেখা পাও সেই কাৰণে অনুভৱ কৰা নাযায় যে ইমান মেঘবোৰে ইমান স্পিডত এফালৰ পৰা আনফালে গতি কৰি আছে সো আজিৰ এই ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো চাই ভাল লাগিল নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেন্ডছ ফ্যামিলি মেম্বাৰৰ লগত শেয়াৰ কৰিব আৰু তলত কমেন্ট নিশ্চয় কৰিব যে কেনেকুৱা লাগিল আজিৰ এই ফেক্টবোৰ যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ এই চেনেলটো ভিজিট কৰিছে সো প্লিজ আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আকৌ লগ পাম এটা নতুন ভিডিওৰ লগত নতুন টপিকৰ লগত তেতিয়ালৈ বাই বাই